পরবর্তী খবর গরেজগুড়ি কর্মভবনত রক্তদান শিবির মুকলি করব মন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় গরেজগুড়ি কর্মভবনত আজি কিছু সময় পিছতে রক্তদান শিবির মুকলি করা হব আর ইতিমধ্যে আমি জানাইছো এই রক্তদান শিবির মুকলি করব মন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় আর এই সন্দৰ্ভত অধিক জানাবলৈ পোনপটীয়াভাৱে আমাৰ সৈতে সংযুক্ত হৈছে আমাৰ সাংবাদিক ভাস্কৰ জ্যোতি হাজৰিকা ভাস্কৰ কিমান সময় পাছত উপস্থিত হ'ব মন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা ইভা মই প্ৰথমে কওঁ যিহেতু ৰাজ্যৰ বৰ্তমান যি সাম্প্ৰতিক পৰিস্থিতি বা ৰাজ্যৰ যি সংকটৰ সময় সেই সংকটৰ সময়ত আচলতে সহায়ৰ হাত আগবঢ়াবলৈ আহিছে কৰ ভৱনৰ যিসকল কৰ্মচাৰী তেওঁলোকে আৰু কৰ ভৱনৰ 35গৰাকীকৈ কৰ্মচাৰী আজি তেওঁলোকে ৰক্তদান কৰিব আৰু এই ৰক্তদানৰ যি কাৰ্যসূচী বা ৰক্তদানৰ যি অনুষ্ঠান সেই অনুষ্ঠানৰ আচলতে শুভাৰম্ভ কৰিব ডক্টৰ হিমন্ত বিশ্ব শর্মা মন্ত্ৰী হিমন্ত বিশ্ব শর্মাৰ উপস্থিতিত আচলতে কৰ ভৱনৰ যি 35গৰাকী কৰ্মচাৰী তেওঁলোকে আচলতে ৰক্তদান কৰিব ৰক্তদান কৰি এই যি সংকট সেই সংকটৰ সময়ত তেওঁলোকে সহনশীলতাৰ নিদৰ্শন দাঙি ধৰিব আৰু মোৰ লগত আছে কৰ আয়ুক্ত মহোদয় আছে মই পোনপটীয়াভাৱে তেওঁৰ কাষলৈ যাম তেওঁৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম যে আজি তেওঁলোকৰ কৰ্মচাৰীসকল যিহেতু ওলাই আহিছে কেনেকুৱা ধৰণৰ কি ধৰণৰ সহযোগিতা আগবঢ়াব সম্পূৰ্ণ আমি তেওঁৰ পৰা জানিম যিহেতু ৰাজ্যৰ যি সাম্প্ৰতিক সময়ত যি সংকটৰ সময় সেই সংকটৰ সময়ত আপোনালোকৰ কৰ্মচাৰী বিভাগৰ কৰ্মচাৰী ওলাইছে ব্লাড ডনেট কৰিবলৈ আজিৰ কাৰ্যসূচীৰ সম্পৰ্কত মানে কি হৈছে কি আপোনালোকে জানে লকডাউন হোৱাৰ পিছত গোটেই ভাৰতবৰ্ষতে মানে দেখা যায় গৈছে কি ব্লাড বেংকত অলপ ব্লাডৰ মানে ষ্টকটো কমিছে মানে সদায় প্ৰায় ব্লাড বেংকত 9-10 দিনৰ ষ্টক থাকে কিন্তু এতিয়া 2-3 দিনৰ ষ্টকে ৰৈ গৈছে তো আমি ফিল কৰিলোঁ কি আমি যদি ভলেণ্টেৰি ব্লাড ডনেশ্যনটো যদি আমি নবঢ়াওঁ তেতিয়া আমাৰ মানে যে এতিয়া আপোনাৰ জানে এতিয়াতো আমাৰ হস্পিটেল গভৰ্মেণ্ট হস্পিটেলত বেলেগ বেলেগ বেমাৰ কাৰণে খুলি দিয়া হৈছে তাতেতো ব্লাডৰ দৰকাৰ হ'ব গৰ্ভৱতী মহিলাকেইজনৰ কাৰণে লাগিব কিবা এক্সিডেণ্ট কেছ হ'লে বা কিবা বেলেগ চাৰ্জাৰীৰ কাৰণেও লাগিব থেলেচিমিয়া পেচেণ্টটো আপোনাৰ জানে সদায় ব্লাড লাগিয়ে থাকে তো এই কাৰ্যসূচী আমি হাতত ল'লোঁ প্ৰায় 6-7 দিন পৰা বেলেগ বেলেগ জিলাত ভলেণ্টেৰি ব্লাড ডনেশ্যন কেম্প আমি অৰ্গেনাইজ কৰা আৰম্ভ কৰিছোঁ আসাম ষ্টেট ব্লাড ট্ৰান্সফিউজন কাউন্সিলৰ পৰা আমাৰ ব্লাড বেংকিং চাৰ্জকেইটাই প্ৰতিশ্ৰুতি হাতত লৈছে আমি এটা ব্লাড ডনাৰ ফৰ্মো আনিছোঁ এটা য'ত ব্লাড ডনাৰ পাছটো ব্লাড বেংকিং চাৰ্জে ইছ্যু কৰিব পাৰে সেই পাছটো যদি ব্লাড ডনাৰ তাত থাকে পুলিচে পাছটো অনাৰ কৰে মানুহ ব্লাড বেংকলৈ ব্লাড ডনেট কৰিবলৈ যাব দিয়ে তাৰ উপৰিও আমি এনেকুৱা ডাঙৰ বাছ আমাৰ তাত এটা আছে সৰু বাছো আছে ইয়াকে আধা চাইজত 5টা জিলাখনত দিয়া আছে আৰু 5খন বাছ আমি সৰু পাইছোঁ 24 তাৰিখে পাইছোঁ মাৰ্চত তো এই কেইটা বাছ আমি এতিয়া উইদিন নেক্সট 1 উইক আমি 5খন জিলাত বিলাই দিম আমি এই বাছকেইটা ভলেণ্টেৰি ব্লাড ডনেশ্যন কাৰণে ব্যৱহাৰ কৰিম আৰু আমাৰ আজি কৰায়ুক্ত কাৰ্যালয়ৰ বহুতখিনি বিষয়া কৰ্মচাৰী আজি ওলাইছে তেওঁলোকে মোক তাত আহি বহি কৈছে কি ছাৰ আমি একেলগে অলপ ব্লাড ডনেট কৰোঁ আমি এই দুৰ্যোগৰ টাইমত আৰু সহায় যদি নকৰিব নোৱাৰোঁ সেই সহায়টো আমি ৰাইজলৈ সেৱাটো আগবঢ়াওঁ আৰু মোৰ আশা আছে কি আজি আমি 35-40টা ইউনিট আজি ব্লাড আমি ল'ব পাৰিম আৰু এই ব্লাডটো আমি GMCHৰ ব্লাড বেংকলৈ প্ৰেৰণ কৰিব পাৰিম ধন্যবাদ থাকিল আচলতে যিহেতু বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছিল ৰাজ্যৰ যিসমূহ চিকিৎসালয়ত থকা যিসমূহ ব্লাড বেংক সেই ব্লাড বেংকসমূহত কিছু পৰিমাণে হ'লেও হয়তো ব্লাডৰ আচলতে এস্কাচি অৰ্থাৎ সংকট বা ব্লাডৰ হয়তো কিছু সংকট দেখা দিছিল গতিকে সেই দূৰীকৰণ আচলতে নাৰিকা কৰিবৰ বাবে এই ধৰণৰ ব্যৱস্থা লোৱা হৈছে আজি এই মুহূৰ্তত কৰ ভৱনৰ কাৰ্যালয়ৰ সন্মুখত কৰ ভৱনৰ যিসকল কৰ্মচাৰী তেওঁলোকে ৰক্তদান কৰিব ইতিমধ্যে মই কৈছোঁ যদিহে আচলতে আপুনিও ৰক্তদান কৰিব বিচাৰে তেন্তে আপুনিও কৰিব পাৰিব কাৰণ আপুনি যোন জিলাই নহওক কিয় তেওঁ আপুনি যিসমূহ চিকিৎসালয় কৰ্তৃপক্ষৰ সৈতে আপুনি যোগাযোগ কৰিব পাৰিব আৰু আপুনি ৰক্তদান যদিহে কৰিব বিচাৰে তেন্তে আহিবৰ বাবে আপোনাক আৰক্ষীৰ ফালৰ পৰা যি ধৰণৰ পাছ সেই পাছৰ ব্যৱস্থা কৰি দিব যিকোনো স্থানত থাকিও আপুনি সেই নিজৰ যি ব্লাড সেই ব্লাড আচলতে বিনামূলীয়াকৈ দান কৰিব পাৰিব আৰু আজিৰ এই যি অনুষ্ঠান বা এই যি ধৰণৰ ব্লাড আচলতে ব্লাড ডনেট যি কাৰ্যসূচী সেয়া কাৰ্যসূচী কিছু সময় পাছতেই মন্ত্ৰী হিমন্ত বিশ্ব শর্মাৰ উপস্থিতিত তেওঁলোকে আনুষ্ঠানিকভাৱে
উদ্বোধন করব মন্ত্রীগুলি আহক উৎসাহিত করব আসলে আর মই ইতিমধ্যে কোথাও প্রতিজন লোকই আসলে এই মুহূর্ত আগে অহার প্রয়োজন আছে সংকটের সময়। আপনিও যদি বিচার আপনিও যদি এই সংকটের সময় যেহেতু রাজ্য বিভিন্ন চিকিৎসালয় আসলে ব্লাড অভাব দেখলে পাওয়া গেছে গতি সেই অভাব দূরীকরণের যদি আপনি সহায় হাত আগবাব বিচার আপনিও করব আর তারপরে আপনি আসলে আপনার যিকটবর্তী যে স্বাস্থ্য চিকিৎসালয় আছে সহিত যোগাযোগ করব আর সহিত যোগাযোগ করে আপনি এই যে সংকটের সময় যে সহায়ের কিছু হাত সেই সহায় হাত আগবাব আর যার ফলশ্রুতিত আজি আসলে এনেদরে কর ভবনের যখন কার্যসূচী বা কর ভবনের যখন কর্মচারী ওলাইছে আর আশা করছো অনাগত দিনত প্রতিজন কর্মচারী প্রতিজন লোক প্রতিজন অসমবাসী যেন এনেদরে ওলাই আহে ওলাই এই সংকটের সময় কিছু পরিমাণে হলেও যেন সহযোগিতা আগবায় ইভা হয় ভাস্কর মুহূর্তত আপনার ধন্যবাদ জানাইছো। আমি পরবর্তী সময় পুনৰ আপনার কাষলে যাম যেহেতু এই সকল লোকক উৎসাহ যোগাবর কিছু সময় পিছতে মন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা উপস্থিত হব আর আনুষ্ঠানিকভাবে মুক্তি করব এই রক্তদান শিবিৰ।